হ্যালো ফ্রেন্ডস, মোৰ চেনেললৈ স্বাগতম জনাইছোঁ আৰু আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগত মই ক'ব বিচাৰিম যে মোৰ চেনেল খোলা বেছিদিন হোৱা নাই, তো হ'ব পাৰে মোৰ ফালৰ পৰা কিছুমান টাইপ ভুল হৈ যাব পাৰে, চ' সেইভাৱে মই ক্ষমা বিচাৰিছোঁ আৰু চেষ্টা কৰিম যে আগলৈ মই ভিডিঅ' যিমান পাৰোঁ মানে ইম্প্ৰুভ কৰিম। ফ্ৰেণ্ডছ, এইকেইদিন লকডাউন চলি আছে আৰু বহুতে ঘৰত থকাৰ উপৰিও কিছুমান নতুন কথা, কিছুমান নতুন কাম শিকি আছে। চ' আজি মই কিছুমান এনেকুৱা টিপছ লৈ আনিছোঁ যিটো হ'ব পাৰে আপোনাক সহায় কৰিব পাৰে। বেছি সময় নষ্ট নকৰি আহক ভিডিঅ'লৈ আগবাঢ়ো। চ' গাইজ, এতিয়া আপোনালোক দেখিছে এখন টি শ্বাৰ্ট টেবুলৰ ওপৰত পৰা হৈছে। এতিয়া আমি এই টি শ্বাৰ্টখন কেনেধৰণে অতি কম সময়ত ফোল্ড কৰিব পাৰিম সেইটো মই আপোনাক দেখাম। তাৰ আগত মেক চিয়'ৰ হ'ব যে আপোনাৰ যিটো টি শ্বাৰ্টৰ ফ্ৰণ্ট ছাইডটো, মানে বেক ছাইডটো নহয়, আপোনাৰ ফ্ৰণ্ট ছাইডটো, সেইটো ওপৰলৈ মুখ কৰা থাকে। এতিয়া আপুনি মন কৰিব আপোনাৰ ছোলজাৰৰ যিটো লেফ্ট ছাইড, মানে আমাৰ যিটো বাওঁ ছাইড হয়, আমি তিনিটা পইণ্ট তাত লৈ ল'ম। ধৰি লওক পইণ্ট নম্বৰ 1, 2, 3 বা ABC, এই তিনিটা পইণ্টটো আগে লৈ ল'ম। তাৰপিছত প্ৰথমে আমি যিটো পইণ্ট হ'ব, মানে এইটো আমি ধৰি লওক যিটো পইণ্ট নম্বৰ 1, সেই পইণ্ট নম্বৰ 1 আৰু পইণ্ট নম্বৰ 2টো আমি আগে ধৰি ল'ম। তাৰপিছত যিটো ছেকেণ্ড পইণ্ট হ'ব সেইটো ফিক্স থাকিব, আৰু যিটো পইণ্ট নম্বৰ 1 হ'ব সেইটো পইণ্ট নম্বৰ 3লৈ আমি লৈ যাম। তেতিয়া কি হয়, মানে আমাৰ যিটো ফল্ডিং কৰা সুবিধা যিটো থাকে বা যিটো হয়, মানে সেইটো একৰ্ডিংলি হয় আৰু টি শ্বাৰ্ট একৰ্ডিংলি মানে ফল্ডটো লৈ লয়। ছেকেণ্ড ট্ৰিকটো হ'ল হাফ ফল্ড ট্ৰিক। ইয়াতে আমি টি শ্বাৰ্টৰ বেক ছাইডটো ওপৰত হোৱাকৈ আগে পাৰি ল'ব লাগিব। ইয়াতে আমি টি শ্বাৰ্টৰ শেষৰ কৰ্ণাৰ দুটা ছোলজাৰৰ কৰ্ণাৰ লগত মিলাকৈ ফল্ড কৰিব লাগিব। এই ট্ৰিকটো বহুত ইজিৰে আপুনি কৰিব পাৰে। তিন নম্বৰটো হ'ল আপোনাৰ টু ছাইড ফল্ড ট্ৰিক, মানে দুই ছাইডৰ পৰা আপুনি ফল্ড কৰিব পাৰিব। প্ৰথমে যিকোনো হাতৰ ছাইডটো আগে লৈ ল'ব আৰু মন কৰিব যাতে টি শ্বাৰ্ট বা জেকেটৰ শেষৰ কৰ্ণাৰ দুটা ৰিষ্ট পৰ্চনৰ লগত মিলি থাকে। মানে এই ট্ৰিকটো অতি সহজে আপুনি কৰিব পাৰিব। আৰু আজিৰ শেষৰ ট্ৰিকটো হ'ল ৰোলিং ট্ৰিক। ৰোলিং ট্ৰিকৰ দুটা প্লাছ পইণ্ট আছে। প্ৰথমে আপোনাৰ পেণ্টত কোনো ধৰণৰ লাইনৰ চিন নবহে, আৰু দ্বিতীয় আপোনাৰ বেগত কম স্পেচতে হৈ যায়। চ' ফ্ৰেণ্ডছ, যদি ভিডিঅ' ভাল লাগিছে আপোনালোক লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, কাৰণ মই আগলৈ এনেকুৱা ভিডিঅ' আনি থাকিম, আপোনালোক ছাপোৰ্ট কৰিব। আজিৰ কাৰণে মই ভিডিঅ'তে সামৰিছোঁ। টেক কেয়াৰ এণ্ড বাই।